পদুলি মুখত হেঁপাহৰ ৰঙালী আৰু ৰঙালী কাদুৰিবলৈ সাজু হৈছে প্ৰত্যেকজন অসমীয়া। প্ৰত্যেকজন অসমীয়া বুলি ক'লে সেই ঢুলীয়াজনৰ পৰা যিজন ঢুলীয়াই ঢোলটো বৰতি টানিছে, যিজনী নাচনীয়ে ৰিহা মেখেলাযোৰ ৰ'দত দিছে, আৰু সেইসকল কণ্ঠশিল্পী বিশেষকৈ সাজু হোৱা দেখিবলৈ পোৱা গৈছে, যিসমূহে নতুন গীত মাত হাতত লৈ নতুন গীতৰ সম্ভাৰ লৈ বিহু মঞ্চৰ বাবে সাজু হোৱা দেখিবলৈ পোৱা গৈছে। তেনে এগৰাকী বিশেষ শিল্পী আজি আমাৰ মাজত উপস্থিত আছে। আমি আহি উপস্থিত হৈছোঁ এই ময়ূৰী দত্ত বাৰ ওচৰত, আৰু পোনে পোনে আপোনাৰ ওচৰলৈ যাব বিচাৰিম। ৰঙালী বা কেনেদৰে আয়োজন কেনে? প্ৰথমতে নিউজ 18 অসম আমাৰ পৰিয়ালৰ মানে আখৰা গৃহলৈ আহিছে, বহুত বহুত ধন্যবাদ জনাইছোঁ, আৰু আগতীয়াকৈ আগন্তুক ৰঙালী বিহুৰ বহুত বহুত শুভকামনা যাচিছোঁ, আৰু এয়াই প্ৰস্তুতি চলি আছে। কেনেধৰণৰ গীত এবাৰ আপোনাৰ তালিকাত সন্নিৱিষ্ট কৰা হৈছে? নিজৰ গীতসমূহতো থাকিবই, আৰু লগতে আমাৰ ন পুৰণি গীতসমূহো আছে, আমাৰ লেজেণ্ডাৰী আৰ্টিষ্টসকলৰ যিসমূহ গীত আছিলে সেইসমূহ গীতো আমি, কাৰণ আমাৰ 3 ঘণ্টাৰ যিটো সংগীতৰ অনুষ্ঠান হয় সেই সকলোবোৰ গীত আচলতে একেলগে গাবলৈ অসুবিধা হয়, তথাপিও ইমান কম সময়তে আমি তেনেকুৱা ধৰণৰ গীতবোৰ অলপ অলপকৈ মেডলি কৰি ফিউজন কৰি বনাই লৈছোঁ। লগতে আমাৰ অসমীয়াৰ সমন্বয়ৰ যিসমূহ গীত, বড়ো, ৰাভা, কাৰ্বি, মিচিং, তিৱা, নেপালী, ট্ৰি ট্ৰাইব, যিমানবোৰ গীত আছে সেইসমূহ গীত আমি লৈ পেলাই চেষ্টা কৰিছোঁ, আৰু ৰাইজক ভাবিছোঁ সোৱাদ ৰাইজে পাব বুলি। এতিয়াই কৈ নিদিওঁ, কিছুদিনৰ পিছত তালিকাখন দিম বাৰু, আৰু ভাবিছোঁ যাতে ৰাইজে এইবাৰ ভাল পাব, কাৰণ আমি ইচ্ছুক ৰাইজৰ মাজলৈ যাবলৈ, কাৰণ এইখিনি সময় আমি ৰৈ থাকোঁ, ৰাইজৰ মাজত যাম, শ্ৰোতাই আমাৰ গীতসমূহ শুনিব। গতিকে কিমান কেইখন অনুষ্ঠান কৰিছোঁ সেইটোতকৈ ডাঙৰ কথা ক'ত ক'ত অনুষ্ঠান কৰিছোঁ, ৰাইজে কেনেকুৱা পালে আমাৰ অনুষ্ঠান, সেইটো আটাইতকৈ ডাঙৰ কথা। উজনিৰ পৰা নামনিলৈ বৰ্তমানলৈকে কণ্টেক্ট হৈছে বুলি? হৈছে ৰাইজে। আপোনাৰ লগত কোন কেনেকৈ আছে, লগত সহযোগী কোন থাকিব? নিশ্চয়কৈ মই এবাৰ আমাৰ গোৱালপাৰাৰ বাঁহী বাদক দেৱৰাজ খুব ভাল, বৰ ধুনীয়া বাঁহী বজায়, আৰু এইবাৰ আমাৰ এই গ্ৰুপটোত 2024 বৰ্ষৰ নতুনকৈ সংযোজন হৈছে তেখেত দেৱৰাজ আছে। আমাৰ কণ্ঠশিল্পী আছে সৌৰভ ৰাজ, যোৱা বছৰো আছিলে, এইবাৰো খুব ধুনীয়া গায়। তাৰপিছত আমাৰ পাৰ্কাশ্যনিষ্ট আছে আমাৰ নগাঁৱৰ অজিত দা, খুব ভাল লাগিছে তেখেতক লগ পাই, প্ৰথমবাৰ এবাৰ আমাৰ গ্ৰুপত আহিছে। তাৰ ঢুলীয়া আছে, তেখেতো গোৱালপাৰাৰ খমিৰ, বৰ ধুনীয়া ঢোল বজায়। তাৰপিছত আছে ড্ৰামাৰ কমল দা মিৰ্জাৰ তেখেত এইফালে। তাৰপিছত কীবৰ্ডিষ্ট আছে তেখেত ছিনিয়ৰ এজন মিউজিচিয়ান আমাৰ ভৱদা, সকলোৱে জানে ভৱদা আছে। গীটাৰত আছে জন, যোৱা বছৰো আছিলে, এইবাৰো আছে জন, লগতে বেছ গীটাৰত আছে, লগতে আমাৰ টীম মেনেজাৰ তেখেত, আৰু বিগত 8 বছৰৰ পৰা তেখেত আমাৰ সৈতে আছে, লগতে এয়া জ্যোতিষ দা। হয় হয়, আটাইতকৈ ডাঙৰ প্ৰশ্নটো যোগাযোগ কৰিলে আমাক পাব। আৰু তাতকৈ ডাঙৰ প্ৰশ্নটো এবাৰ মাননি কিমান ধাৰ্য কৰা হৈছে? প্ৰতি বছৰে সেই প্ৰশ্নটো আহে, মাননি কিমান ধাৰ্য কৰা হৈছে, কিন্তু ৰাইজে একেবাৰে ভয় খাব নালাগে, কাৰণ অনুষ্ঠানসমূহ বহুতো বুকিং চলি আছে, আৰু ৰাইজৰ অসুবিধা নোহোৱাকৈ আমি মিলা মিছা কৰি অনুষ্ঠানবোৰ কৰিম, কাৰণ তেওঁলোকৰ বাবে আমি, গতিকে ভয় খাব নালাগে, যোগাযোগ কৰিব, আমি সাজু আছোঁ আপোনাৰ ঠাইত অনুষ্ঠান পৰিৱেশন কৰিবলৈ। আৰু চেগতে এটা কথা সুধো যে বিহুৰ অনুষ্ঠানৰ মাজতে এটা কথা আহে যে প্ৰশাসনৰ কিছুমান প্ৰটকল থাকে, কিছুমান নিয়মাৱলী, এইবাৰটো লগতে ইলেকশ্যনটো আছে, নিৰ্বাচন আছে, গতিকে প্ৰটকল সাধাৰণতে বেছি হ'ব বুলি জানিব পৰা গৈছে বা অনুমান কৰিব পৰা গৈছে, গতিকে সেইসমূহ কেনেদৰে মানি চলা হ'ব বা কিমান সময়ত মঞ্চত উঠা হ'ব, কিমান সময়ত নমা হ'ব, এইবোৰ তেনেকুৱা ধৰণৰ কোনো ধৰাবন্ধা নিয়ম নাই, কাৰণ বিগত 4-5 বছৰৰ পৰা এটা খুব ধুনীয়াকৈ সময় সকলোৱে মেনেজ কৰে, ধৰক 10 বজাৰ পৰা 12:30 বজালৈ বা 1 বজাৰ পৰা 2:30 বজালৈ তেনেধৰণৰ অনুষ্ঠানবোৰ হয়, খুব ধুনীয়াকৈ হৈ আছে, পৰিস্থিতিও খুব ভাল। লগতে ইলেকশ্যনৰ কথা আহিল, আপুনি যিহেতু মেনশ্যন কৰিছে, মই কওঁ যে সকলোকে আহ্বান জনাইছোঁ যে এই লোকসভাৰ সাধাৰণ যি নিৰ্বাচন, সকলোৱে ভোট দিয়ক আৰু নিজৰ মৌলিক অধিকাৰ সাব্যস্ত কৰক, সেইটোও কিন্তু জৰুৰী দেই, কাৰণ ভোট আমি সকলোৱে দিব লাগিব, গতিকে গান হৈ যাব, অনুষ্ঠানো হ'ব, সকলোকে লগ পাম, বিহু আহিল, লগতে ভোটো দিব।
ধন্যবাদ জানাইছো ময়ূরী বাক। আর একটা গুরুত্বপূর্ণ কথা উল্লেখ করেছে যে ভোটাধিকার সাব্যস্ত করবলে অনুরোধ জানাইছে। আর নিউজ এইটিন নর্থ ইষ্টর তরফের আপনার রঙালীর উলগ জানালো আর নিউজ এইটিন নর্থ ইষ্ট চাই থাকার ধন্যবাদ জ্ঞাপন করল। ধন্যবাদ।